মোকা নামৰ বাহ মাৰলিৰ বিধংসী ৰূপ ম্যানমাৰত 80ৰো অধিক লোকৰ মৃত্যু সুপাৰ চাইক্লন হিচাপে পৰিচিত ঘূৰ্ণীবতাহ মোকাই ভাৰতৰ সমীপতে থকা দেশ ম্যানমাৰত চলাইছে ভয়ংকৰ ধ্বংসলীলা দেওবাৰে বংগোপসাগৰত উৎপত্তি হোৱা মকাৰ কালৰূপে ম্যানমাৰত প্ৰাণ লয় 80ৰো অধিক লোকৰ দেশখনৰ উপকূলীয় অঞ্চলবোৰত বিস্তৰ ক্ষতি হোৱাৰ লগতে বহু লোক গৃহহীন হৈ পৰাত মৃত্যু হোৱা লোকৰ সংখ্যা আৰু অধিক বৃদ্ধি হোৱাৰ আশংকা কৰা হৈছে প্ৰতি ঘণ্টাত 1995 কিলোমিটাৰ বেগত বলা ধুমুহাত বহু গছ গছনি বিদ্যুতৰ খুঁটা উভালি পৰাৰ লগতে ভাগি পৰে শ শ ঘৰ মকাই সৰ্বাধিক ক্ষতিগ্ৰস্ত কৰিছে ম্যানমাৰৰ ৰাখাইন ৰাজ্যত ইয়াতেই মৃত্যু হয় 46 লোক ম্যানমাৰৰ উপৰি বাংলাদেশতো সংহাৰী ৰূপ মকাৰ ম্যানমাৰৰ উপৰি ভাৰতবৰ্ষৰ চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশতো মকাই কালৰূপ ধাৰণ কৰিছিল দেশখনৰ উপকূলীয় অঞ্চলত হোৱা প্ৰচণ্ড ঘূৰ্ণী বতাহে ঘৰ দুৱাৰ ভাঙি পেলোৱাত গৃহহীন হৈ পৰিছে বহু লোক এই চুবুৰীয়া ৰাষ্ট্ৰ দুখনৰ উপৰিও ঘূৰ্ণী বতাহৰ প্ৰভাৱ উত্তৰ পূবৰ ৰাজ্যসমূহতো পৰিছে অসমতো ইয়াৰ প্ৰভাৱ কিছু পৰিমাণে পৰিছে যাৰ বাবে বিগত 2-3 দিনৰ পৰা ৰাজ্যৰ বিভিন্ন স্থানত ধুমুহা বৃষ্টিপাত হৈ আহিছে আনহাতে মিজোৰামতো ইয়াৰ যথেষ্ট প্ৰভাৱ পৰিছে 200তকৈও অধিক ঘৰ ক্ষতিগ্ৰস্ত হোৱাৰ উপৰিও হাজাৰ হাজাৰ লোক প্ৰভাৱিত হৈছে বহু লোকক ইতিমধ্যে স্থানান্তৰ কৰা হৈছে নিউজ ডেস্ক ৰিপৰ্ট টাইম 8